এয়া ভাজি অলপ ড্ৰাইকৈ বনাম আলু আৰু গাজৰৰ ভাজি সৰু আলু নমস্কাৰ সকলোকে আপোনালোক সকলো ভালে আছেনে আমি ভালে আছোঁ আজি আচলতে ঘৰত মানে আলহী আহিব সেয়েহে কিছু আমি প্ৰিপেৰেশ্যন কৰিছোঁ তাৰে কিছু অংশ আপোনালোকক দেখাম বুলি ভাবিছোঁ কি কিনো বনালোঁ আজি তেনেহ'লে আহকচোন চাওঁ আমি কি কি বনালোঁ এয়া মাটন বনাই আছোঁ এফালে আৰু হ'ব আৰু আৰু পানী দি পেলাই অলপ সময় উতলাব লাগিব আৰু আধা ঘণ্টামানৰ পিছত মাটনটো ৰেডি হৈ যাব ইয়াতে পনীৰ বনালোঁ গাখীৰ বাটাৰ এনেকৈ দি পেলাই বনোৱা হৈছে কাজু পেষ্ট দি বনোৱা হৈছে পিঁয়াজ কাজু এনেকৈ পেষ্ট বনাই টেষ্ট কৰাৰ পিছত বাৰু কম কেনেকুৱা হ'ল এয়া মাছৰ বিলাহীৰে সৈতে টেঙা মাছ বনাইছোঁ ভকুৱা মাছ কেৰাহীতে থৈছোঁ যিহেতু আলহী আহি পালে অকণমান গৰমাই দিম এতিয়া আমাৰ বনাই ৰেডি হৈ গ'ল যিহেতু আলহী আহি পালে গতিকে আমি গাখীৰ চাহ বনাই ৰেডি কৰিলোঁ চাহৰ বাবে যা যোগাৰখিনি কৰি ল'লোঁ এয়া চাহ বাকী আলহী দিওঁগৈ আৰু আজি আচলতে পোলাও বনালোঁ কিন্তু পোলাও মই ভিডিঅ'টো বনাবলৈ থাকি গ'ল এয়া আমি ৰেডি কৰিছোঁ পনীৰ আৰু এইফালে মাছৰ জোল গৰমালোঁ মিঠাত পায়স বনোৱা হৈছে এয়া পায়স বনি ৰেডি হৈ গ'ল এইখিনি বনাই থৈ দিছোঁ তেনেহ'লে আজিলৈ ইমানেই আছিলে আশা কৰোঁ আপোনালোকে মোৰ ভিডিঅ'টো ভাল পালে ধন্যবাদ